আহকচোন আজি মই ভেন্দিৰ ৰেচিপি এটা বনাওঁ। তাৰ বাবে মই লৈছোঁ 250 গ্ৰাম ভেন্দি, 2 চামুচ সৰিয়হ, 1 চামুচ জলকীয়া পাউডাৰ, আধা চামুচ জিৰা পাউডাৰ, হালধি, নিমখ, 4টা পিঁয়াজ, অলপমান গোটা জিৰা, 6-7 ফুটামান নহৰু আৰু এটুকুৰা আদা। ভেন্দিকেইটা মই মাথাটো আৰু এই পিচটো এনেকৈ কাটি পেলাই এই ধৰণেৰে পিচ বনাই ল'ম। এনেকুৱাকৈ মই গোটেইকেইটা ভেন্দি কাটি ল'ম আৰু নহৰু, আদা আৰু সৰিয়হ একেলগে পেষ্ট বনাই ল'ম আৰু পিঁয়াজকেইটা পিহনাত মাৰি ল'ম। এয়া মই ভেন্দিকেইটা এই ধৰণেৰে কাটি ল'লোঁ, পিঁয়াজকেইটা পিহনাত মাৰি ল'লোঁ আৰু নহৰু, আদা আৰু সৰিয়হৰ পেষ্ট বনাই ল'লোঁ। আহকচোন তেতিয়াহ'লে বনাবলৈ আৰম্ভ কৰোঁ। ইয়াত কেৰাহীটো গৰম হ'ল, ইয়াত মই এতিয়া মিঠাতেল দিম। তেল মই অলপ বেছিকৈ দিম কিয়নো ভেন্দিকেইটা মই প্ৰথমতে ভাজি লওঁ। তেল গৰম হৈছে, ইয়াত মই গোটা জিৰাকেইটা দি দিম, লগতে কাটি ৰখা ভেন্দিখিনিও দি দিম। ভেন্দিখিনি মই ভালদৰে ভাজি লওঁ। ইয়াত অলপ হালধি আৰু নিমখ দি দিম, আধা চামুচ হালধি দি দিছোঁ, লগতে নিমখো আধা চামুচ দি দিছোঁ। পুনৰ ভেন্দিখিনি ভালদৰে লৰাই এই ধৰণেৰে মই 2 মিনিটমান ভাজি ল'ম। এয়া মোৰ ভেন্দি ভাজা হৈ গ'ল। ভেন্দি কেইপিচ এতিয়া উঠাই ল'ম। এয়া ভেন্দি কেইপিচ উঠাই ল'লোঁ। তেল যিহেতু গৰম হৈ আছে, ইয়াত মই এতিয়া পিহনাত মাৰি থোৱা পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অলপ ব্ৰাউন হোৱাকৈ মই ভাজি লওঁ। এতিয়া পিঁয়াজখিনি ব্ৰাউন হৈ গ'ল। এতিয়া মই সৰিয়হৰ বনাই থোৱা পেষ্টটো দি দিম ইয়াত। দি পেলাই অলপ লৰাই দিম। জলকীয়া পাউডাৰ 1 চামুচ লৈছিলোঁ মই, এইখিনি দি দিম ইয়াত। জিৰা পাউডাৰ আধা চামুচ লৈছিলোঁ, দি দিম এইখিনি ইয়াত। হালধি দিম মই আধা চামুচ, নিমখ দিম মই আধা চামুচ। পুনৰ ভালদৰে গোটেইখিনি মিক্স কৰি ইয়াত মই পানী দিম। ইয়াত মই এতিয়া পানী দিম। পানী মই চাহ কাপেৰে 3 কাপ দিছোঁ। পুনৰ ভালদৰে লৰাই ভাজি ৰখা ভেন্দিখিনি মই ইয়াত দি দিম। এই ধৰণে মই 5 মিনিটমান ভেন্দিখিনি সিজিবলৈ দিম। ইতিমধ্যে 5 মিনিট সময় হৈ গ'ল, পানীখিনি শুকাই গৈছে। আপোনালোকেও এই ধৰণেৰে বনাই খাই চাবচোন, কেনেকুৱা লাগে কমেণ্ট কৰি মোক জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া মোৰ ভেন্দিৰ চব্জি ৰেডি।